গুৱাহাটীৰ ৰাজপথত এজন যুৱকক গুৰুতৰভাৱে প্ৰহাৰ কৰি পলায়ন কৰা চালক বছিৰ আহমেদক গ্ৰেপ্তাৰ। বৃহস্পতিবাৰে নিশা মহানগৰীৰ লালমাটি অঞ্চলত সংঘটিত হৈছিল এই ঘটনা। সাৰংগ বৰুৱা নামৰ যুৱকজনক নমোৱাৰ পাছত বলপূৰ্বকভাৱে বিচৰা ধন নোপোৱাৰ বাবে লোহাৰে আক্ৰমণ কৰে বছিৰ আহমেদে। মূৰত 12টা চিলাই পৰে সাৰংগ বৰুৱাৰ। নিশা নগাঁৱৰ দবকাৰ ঘৰত অভিযান চলাই দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ডকাইত ৰূপী চালক বছিৰ আহমেদক। লগতে বাহনখনো জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটীৰ ৰাজপথত এজন যুৱকক গুৰুতৰভাৱে প্ৰহাৰ কৰি পলায়ন কৰা চালক বছিৰ আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে। বৃহস্পতিবাৰে নিশা মহানগৰীৰ লালমাটি অঞ্চলত সংঘটিত হৈছিল এই ঘটনা। সাৰংগ বৰুৱা নামৰ যুৱকজনক নমোৱাৰ পাছত বলপূৰ্বকভাৱে বিচৰা ধন নোপোৱাৰ বাবেই লোহাৰে আক্ৰমণ কৰিছিল বছিৰ আহমেদে আৰু মূৰত 12টা চিলাই পৰিছিল সাৰংগ বৰুৱাৰ। নিশা নগাঁৱৰ দবকাৰ ঘৰত অভিযান চলাই দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ডকাইত ৰূপী চালক বছিৰ আহমেদক। লগতে বাহনখনো জব্দ কৰিছে আৰক্ষীয়ে। আৰু বিষয়ে আমি অধিক খবৰবলৈ চেষ্টা কৰিম। ফোন লাইনত আমি সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক হাফিজুৰ ৰহমানৰ সৈতে। হাফিজুৰ, ইতিমধ্যে বছিৰ আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে। এজন যুৱকক প্ৰহাৰ কৰিছিল মহানগৰীতে ধন বিচাৰি আৰু ধন নোপোৱাৰ বাবে প্ৰহাৰ কৰিছিল এই যুৱকজনক আৰু অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আমি আপোনাৰ পৰা এই সন্দৰ্ভত অধিক জানিব বিচাৰিম হাফিজুৰ। হয় চাওক মেদিনী, অ'লা উবেৰ চালকৰ একাংশ চালকে যে নিশাৰ ভাগত আচলতে যি যাত্ৰী কঢ়িয়াই নিয়ে সেই যাত্ৰীৰ লগত কেনেধৰণৰ ব্যৱহাৰ কৰে বা সেই ঘটনা এয়াই প্ৰথম নহয়, ইয়াৰ পূৰ্বেও এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে। আৰু অনুৰূপ ঘটনা যোৱা বৃহস্পতিবাৰে নিশা সংঘটিত হৈছিলে মহানগৰীৰ লালমাটিত। এজন যুৱক শশাংক বৰুৱা নামৰ এজন যুৱকে তেওঁ কাহিলিপাৰাৰ পৰা লালমাটিলৈকে তেওঁ এখন উবেৰ বুক কৰিছিলে আৰু সেই অনুসৰি ভাড়া হৈছিলে 150 টকা। আৰু তেনে মুহূৰ্তত সেই চালকজনে বছিৰ আহমেদ বুলি সেই চালকজনে যাত্ৰীজনক কঢ়িয়াই লৈ গৈ লালমাটিত নমাই দিছিলে। আৰু নমাই দিয়াৰ সময়ত যেতিয়া ভাড়া 150 টকা হৈছিলে 500 টকীয়া নোট এখন উলিয়াই দিছিলে। আৰু তেনে মুহূৰ্ততে খুচুৰা নাই বুলি সেই গাড়ী চালক বছিৰ আহমেদে শশাংক বৰুৱা নামৰ যাত্ৰীজনৰ লগত তৰ্ক বিতৰ্কত লিপ্ত হৈছিলে। আৰু তাৰ পৰৱৰ্তী সময়ত এই তৰ্কই ইমানে ভয়াৱহ ৰূপ পাইছিলেগৈ যে বছিৰ আহমেদে গাড়ীত থকা এডাল ৰড উলিয়াই শশাংক বৰুৱা নামৰ যুৱকজনক বেয়াকৈ প্ৰহাৰ কৰিছিল, যাৰ ফলত মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল। আৰু সেই মুহূৰ্তত শশাংক বৰুৱাক প্ৰহাৰ কৰি সেই যুৱক বছিৰ আহমেদ গাড়ী চালকজনে তেওঁক পেলাই থৈ গৈছিলে ৰাজপথত। আৰু স্থানীয় লোকসকলে আহি লগে লগে যুৱকজনক যি হাস্পতালত ভৰ্তি কৰিছিলে আৰু 12টাকৈ ইতিমধ্যে চিলাই কৰিছিলে সেই যুৱকজনৰ শৰীৰত আৰু মূৰতো আচলতে চিলাই কৰিছিলে। তাৰপিছত ঘৰৰ পৰিয়ালৰ লোকে যিখন গাড়ী বুক কৰিছিলে সেই গাড়ীখনৰ নম্বৰটোৰ সৈতে দিছপুৰ আৰক্ষী থানাত নিশাৰ ভাগতে এখন এজাহাৰ দাখিল কৰিছিল। আৰু এজাহাৰ দাখিল কৰাৰ পিছত দিছপুৰ আৰক্ষীয়ে গোটেই বিষয়টো তদন্ত কৰি কালি নিশা দবকাৰ নিজৰ বাসগৃহৰ পৰা আচলতে দিছপুৰ আৰক্ষীৰ এটা দল গৈ সেই বছিৰ আহমেদ নামৰ উবেৰ চালকজনক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে সক্ষম হৈছে। আৰু ইতিমধ্যে কালি নিশা গ্ৰেপ্তাৰ কৰি এই যুৱকজন বছিৰ আহমেদক দিছপুৰ আৰক্ষী থানালৈকে লৈ অহা হৈছে। আৰু আজি দিনৰ ভাগত গোটেই বিষয়টোৰ সন্দৰ্ভত তদন্ত কৰি আচলতে যি ধৰণৰ তৰ্কাতৰ্কি লিপ্ত হৈছিলে সেই কথাটো কিমান দূৰ সঁচা বা কিহৰ কাৰণে মাৰপিট কৰিবলগীয়া ঘটনা সংঘটিত হৈছিল সেই সমগ্ৰ কথা আচলতে ইণ্টাৰগ্ৰেচনৰ পিছত জানিব পৰা যাব। কিন্তু ইতিমধ্যে অ'লা উবেৰ চালকে যি ধৰণৰ নিশাৰ ভাগত আচলতে একাংশ যাত্ৰীৰ লগত যি দুৰ্ব্যৱহাৰ কৰে বা মাৰপিট কৰাৰ অভিযোগ আছে এয়া নতুন কথা নহয়। ইয়াৰ পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে। গতিকে এই ঘটনাৰ সন্দৰ্ভত শশাংক বৰুৱা দোষী নে যিজন চালকে প্ৰহাৰ কৰিছিলে বছিৰ আহমেদ দোষী সেয়া আৰক্ষীৰ তদন্তত পোহৰ লাগিব। কিন্তু ঘটনা সংঘটিত কৰি পলায়ন কৰি থকা বছিৰ আহমেদক কালি নিশা দিছপুৰ আৰক্ষীৰ এটা দল গৈ যি তেওঁ ইতিমধ্যে দবকাৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰু বৰ্তমান দিছপুৰ আৰক্ষী থানাত ৰখা হৈছে।